নমস্কাৰ বন্ধুসকল আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল আজি ইংৰাজী দুহেজাৰ চৌবিছ চনৰ এপ্ৰিল মাহৰ ষোল্ল তাৰিখ আৰু অসমীয়া বহাগ মাহৰ তিনি তাৰিখ আজি মঙলবাৰ শুক্ল পক্ষ অষ্টমী তিথি আৰু পুচা নক্ষত্ৰ আজি নতুন অসমীয়া বছৰৰ তৃতীয় দিন আৰু বহাগৰ সাত বিহুৰ আজি তাঁতৰ বিহু আজি শ্ৰী বাসন্তী দেৱীৰ শ্ৰী শ্ৰী মা মহাগৌৰীৰ ৰূপত পূজা আৰু ব্ৰত আজি অশোকষ্টমী অশোকষ্টমী শেষ হ'ব দিনৰ এক বাজি তেইছ মিনিট সাতচল্লিছ ছেকেণ্ডত আৰু তাৰপাছত নৱমী তিথি আৰম্ভ হ'ব আজি তলৰ শ্লোকটো পাঠ কৰি ব্ৰহ্মপুত্ৰ বা গংগাত স্নান কৰি আঠটা অসুখ ফুলৰ কলি সেৱন কৰিলে ব্ৰহ্মপদ লাভ হোৱাৰ লগতে বছৰটোলৈ সুখ শান্তি অটুট থাকে মন্ত্ৰ তাম চৌক সদাভীষ্ট মধুমা স চমুদৱ পি বা মি চৌক সন্তপ্ত মা মৌকণ চদা কৰো আজি জন্ম হ'লে জাতক জাতিকাৰ কৰ্কট ৰাখি বিপ্ৰবৰ্ণ আৰু দেৱগণ হ'ব আৰু যদি আজি আদ্যাৰীটো হয় তেতিয়া কান্তাজ হ'ব আজি উত্তৰ দিশৰ বাহিৰে আন দিশলৈ কৰা যাত্ৰাত সফলতা পাব কিন্তু শুভকৰ্মৰ বাবে আজি ভাল দিন নহয় খাদ্যত আজি তেল মাটিমাহ মাছ মাংস আদি আৰু লাও নিষিদ্ধ আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজি ৰাখিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেখ ৰাখি আজি আপোনাৰ স্বাস্থ্য ভাল থাকিব স্বাস্থ্যৰ কমোন্নতিয়ে আপোনাৰ মনোবলো বঢ়াব কৰ্মৰ পৰিৱেশ আন দিনৰ তুলনাত আজি যথেষ্ট উন্নত পৰিৱেশ স্বাভাৱিক হ'ব আৰু আপোনাৰ নিয়ন্ত্ৰণত থাকিব আপোনাৰ হাতত আজি যথেষ্ট আজৰি সময়ো থাকিব নিবনুৱাই নতুন কৰ্মৰ সন্ধান লাভ কৰি উৎসাহিত হ'ব পাৰিব এই এনে দিশত আপুনি আগলৈ প্ৰতিষ্ঠা লাভৰ আশাও পাব শিক্ষাৰ্থীয়ে ক্ৰীড়া কৃষ্টি আদি প্ৰতিযোগিতামূলক ক্ষেত্ৰত উচ্চ স্থান লাভ কৰাৰ লগতে সুখ্যাতিও অৰ্জন কৰিব আপোনাৰ সফলতাত আজি আপোনাৰ গুৰুজনৰো মান বৃদ্ধি পাব প্ৰেমৰ দিশত আজি সম্পৰ্কক স্থায়িত্বকৰণৰ দিশলৈ আপুনি অগ্ৰগতি দিব পাৰিব প্ৰিয়জনক স্থান আৰু মান প্ৰদান কৰি আজিৰ দিনটো এটা স্মৰণীয় দিন কৰিবলৈ আপুনি সক্ষম হ'ব ব্যৱসায়ীয়ে আজি নতুন কোনো পৰিযোজনাত ধন বিনিয়োগ কৰি প্ৰতিষ্ঠাৰ আশা লাভ কৰিব পাৰিব আৰু নিজৰ সিদ্ধান্তক আগলৈ আপুনি শুদ্ধ প্ৰমাণিত কৰিব পাৰিব আপোনাৰ আৰ্থিক উন্নতিও আজি দ্ৰুত গতিত বৃদ্ধি পাব কোনো আত্মীয়ৰ আগমনে আজি গৃহ পৰিৱেশত আনন্দ বঢ়াব আজি ভূমি বাহন আদি সমস্যাও আপুনি সমাধান কৰিব পাৰিব ব্যয় বাঢ়িলেও আজি আপোনাৰ অৰ্থ সমস্যা অনুভৱ নহয় আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ বিষ ৰাখিলৈ পৰিৱেশিক ৰোগৰ সামান্য অশান্তি আপোনাৰ অনুভৱ হ'ব পাৰে কিন্তু আপোনাৰ মনোবল অটুট থাকিব কৰ্মক্ষেত্ৰত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব যদিও কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব কৰ্মৰ পৰি এনে ধৰ্মীয় পৰিৱেশত আপুনি সন্মান লাভ কৰিও আনন্দিত হ'ব পাৰিব নিবনুৱাই কোনো বাহন আদি সম্পদ ক্ৰয় কৰি আশা পূৰণ কৰিব পাৰিব আজি বন্ধুৰ সমাজত আপোনাৰ মান বাঢ়িব শিক্ষাৰ সকলো দিশতে আপোনাৰ উৎসাহ বৃদ্ধি পাব সকলো দিশতে বিজয় অব্যাহত ৰাখি আপুনি আনন্দিত হ'ব পাৰিব আপুনি আজি এটা অতি উন্নত দিন পাব প্ৰিয়জনৰ লগত কোনো কাৰণত যাতে ভুল বুজাবুজি নহয় তাৰ বাবে আপোনাৰ আত্মবিশ্বাস বঢ়োৱা আৱশ্যক আজি কোনো নতুন সংযোগত আপোনাৰ আশা পূৰণ হ'ব ব্যৱসায়ত অৰ্থপ্ৰৱাহ অব্যাহত থাকিব নতুন আঁচনিত ধন বিনিয়োগ কৰিও আপুনি আজি সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব গৃহ পৰিৱেশত পুৰণা সমস্যা সমাধান কৰি আপুনি উৎসাহিত হোৱাৰ লগতে আৰ্থিকভাৱেও আজি আপুনি লাভৱান হ'ব পুত্ৰ কন্যাৰ সৌভাগ্যইও গৃহসুখ বঢ়োৱাৰ লগতে সমাজতো আপোনাৰ মান বঢ়াব আজিৰ দিনটো আপোনাৰ বাবে উৎসাহপূৰ্ণ হ'ব আপোনাৰ আজি ৰঙা ৰঙ আৰু দুই সংখ্যা অধিক হ'ব থাকিব আৰু এছ কালাৰ আৰু সাত সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মিথুন ৰাখিলৈ পুৰণা ৰোগৰ কম উন্নতিত আপোনাৰ মনোবল বাঢ়িব কোনো সামাজিক কৰ্মত অংশগ্ৰহণৰ বাবে আপোনাৰ আজি ভ্ৰমণৰ যুগ আছে যাৰ বাবে আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব আৰু ভ্ৰমণ আনন্দ আৰু উৎসাহেৰে পৰিপূৰ্ণ থাকিব নিবনুৱাই কোনো ব্যক্তিৰ লগত হোৱা বিবাদৰ ফলত যাতে গোপন শত্ৰু বৃদ্ধি নহয় তাৰ প্ৰতি যত্ন লওক আজি আপোনাৰ হাতত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈও আপুনি সাৱধানতা ল'ব লাগিব শিক্ষাৰ্থীয়ে কোনো অপ্ৰত্যাশিত সংবাদত চিন্তিত হ'লেও শিক্ষাত থকা আপোনাৰ স্থান আৰু মান অপৰিৱৰ্তিত থাকিব আজি আপুনি স্বাস্থ্যৰ প্ৰতিহে যত্ন বঢ়োৱা আৱশ্যক আজি আপোনাৰ মতামতসমূহত প্ৰিয়জনৰ সমৰ্থন নাথাকিব যাৰ বাবে আপোনাৰ দুঃচিন্তা বাঢ়িব যদিও পৰিৱেশ নিম্নগামী নহয় ব্যৱসায়ীয়ে নতুন কোনো আঁচনিত ধন বিনিয়োগৰ ক্ষেত্ৰত প্ৰতিষ্ঠিত ব্যক্তিৰ পৰামৰ্শ গ্ৰহণ কৰক কিয়নো আজি আপোনাৰ নিজৰ সিদ্ধান্তসমূহ শুদ্ধ নাথাকিব অৱশ্যে পৰিৱেশত অৰ্থপ্ৰবাহত আপোনাৰ সন্তুষ্টি থাকিব আনহাতে আজি আপুনি ব্যৱসায়ত চোৰৰ পৰা অধিক সাৱধানতা ল'ব লাগিব বিশেষ কোনো সম্পদ ক্ৰয় কৰি আপুনি আশা পূৰণ কৰাৰ লগতে গৃহসুখো বঢ়াব পাৰিব ইয়াত আপোনাৰ খৰচ বাঢ়িলেও আপুনি আৰ্থিকভাৱেও লাভৱান হ'ব পুত্ৰ কন্যাৰ সৌভাগ্যটো আজি আপুনি গৰ্ব অনুভৱ কৰিব পাৰিব আপোনাৰ আজিৰ এছ কালাৰ আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙাৰ দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ অকস্মাত কোনো প্ৰকাৰৰ আঘাতে যাতে আপোনাৰ কৰ্ম আৰু অৰ্থ নষ্ট নকৰে তাৰ প্ৰতি সাৱধানতা লওক কৰ্মক্ষেত্ৰত সফলতাৰ বাবে আপুনি আজি সহকৰ্মীৰ সহযোগিতা ল'ব লগা হ'ব যাৰ ফলত আপুনি উপকৃত হ'ব পাৰিব নিবনুৱাই বিশেষ কোনো কৰ্মৰ সন্ধান লাভ কৰি উৎসাহিত হ'ব ইয়াত অৱশ্যে আপোনাৰ পৰিশ্ৰম বৃদ্ধিৰ শংকা থাকিব আৰু আগলৈও আপোনাৰ ইয়াত সন্তুষ্টি কমাৰ আশংকা থাকিব আজি আপোনাক অৰ্থ সমস্যায়ো আমনি কৰিব শিক্ষাৰ্থীয়ে কোনো গুৰুত্বপূৰ্ণ দিশত সফলতাৰ বাবে আত্মবিশ্বাস আৰু মনোবল বঢ়োৱা আৱশ্যক শিক্ষাত আপোনাৰ স্থান অক্ষত থাকিলেও আজি সফলতাৰ বাবে আপুনি প্ৰচেষ্টা বঢ়াব লাগিব আজি আপোনাৰ হাতত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈও সাৱধানতা লওক প্ৰেমৰ দিশত আজি আপুনি শুভ সংবাদ লাভ কৰিব আশা পূৰণৰ লগতে আপোনাৰ দিনটো উৎসাহেৰে ভৰপূৰ হ'ব কোনো কোনোৱে প্ৰিয়জনৰ পৰা স্থান আৰু মান লাভ কৰি প্ৰেমৰ সম্পৰ্কক স্থায়িত্ব প্ৰদান কৰিব পাৰিব ব্যৱসায়ত আপোনাৰ অৰ্থাগম বাঢ়িব আৰু আপোনাৰ উৎসাহো বাঢ়িব কিন্তু আজি আপুনি জুই আৰু চোৰৰ পৰাহে সাৱধানতা অধিক ল'ব লাগিব আজি আপুনি তলতীয়া কৰ্মচাৰীৰ প্ৰবঞ্চনাৰ পৰাও সাৱধানতা লোৱা অতি প্ৰয়োজন গৃহ পৰিৱেশত নিজৰ অৰ্থচিন্তা থকাৰ পাছতো আপুনি কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি আপোনাৰ নিজৰ মহানুভৱতা প্ৰমাণ কৰিব পাৰিব কিন্তু কোনো ব্যক্তিৰ লগত হোৱা বিতৰ্কত আজি আপুনি সংযমো বঢ়াব লাগিব কিয়নো ইয়াত আপোনাৰ গোপন শত্ৰু বৃদ্ধিৰ আশংকা থাকিব আজি আপোনাৰ সোণালী ৰঙাৰ দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙাৰ ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ সিংহৰাশিলৈ স্বাস্থ্যজনিত কাৰণত আপোনাৰ খৰচ বাঢ়িব কিন্তু স্বাস্থ্যৰ কম উন্নতিত আপোনাৰ মনোবলো বাঢ়িব আজি কোনো অপ্ৰত্যাশিত সংবাদেহে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকা আছে কোনো গুৰুত্বপূৰ্ণ কৰ্মৰ অসম্পূৰ্ণতাও আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব নিবনুৱাই স্বাস্থ্যজনিত কাৰণত গুৰুত্বপূৰ্ণ ভ্ৰমণ যাতে বাতিল কৰিবলগীয়া নহয় তাৰ প্ৰতি গুৰুত্ব দিয়ক কিন্তু আজি কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ অৰ্থচিন্তা দূৰ হ'ব শিক্ষাৰ্থীয়ে দুষ্ট বন্ধুৰ দ্বাৰা যিকোনো প্ৰকাৰ ক্ষতি নহ'বলৈ সাৱধানতা লওক আজি আপুনি কোনো দিশত আপোনাৰ জ্যেষ্ঠজনৰ চাপো সামান্য সহ্য কৰিব লাগিব প্ৰেমৰ দিশত আজি আপুনি এটা শ্ৰেষ্ঠতম দিন লাভ কৰিব আজি আপোনাৰ মতামত আত্মীয় সহযোগ পোৱাৰ লগতে আপুনি প্ৰিয়জনৰ পৰাও সমৰ্থন আৰু সহযোগিতা পাব কিন্তু আপুনি নিজেহে প্ৰিয়জনক দিয়া কোনো বিশ্বাস ৰাখিব নোৱাৰি অহেতুক চিন্তিত হ'ব পাৰে গৃহত পুৰণা আৰ্থিক সমস্যা সমাধানত আপোনাৰ আজি খৰচ বাঢ়িব আপোনজনৰ স্বাস্থ্যৰ বাবেও আপুনি আজি গুৰুত্বপূৰ্ণ কৰ্ম পিছলৈ থ'ব লগা হ'ব ব্যৱসায়ত আন দিনৰ তুলনাত আজিৰ দিনটো সামান্য নিম্নমানৰ আজি অৰ্থচিন্তায়ো আপোনাক আমনি কৰিব আপোনাৰ আজি সোণালী ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কন্যা ৰাশিলৈ শাৰীৰিক কৰ্মোন্নতিয়ে আপোনাৰ মনোবল আৰু উৎসাহ বঢ়াব কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ বৃদ্ধি পোৱাৰ লগতে বিজয়ো অব্যাহত থাকিব আপোনাৰ কৰ্মৰ বাবে আজি আপুনি বৰিষ্ঠ বিষয়াৰ পৰাও প্ৰশংসিত হ'ব নিবনুৱাই আশা কৰি থকা কোনো শুভ সংবাদ আজি লাভ কৰিব অৰ্থপ্ৰাপ্তিত আপুনি নতুন কোনো আঁচনিত ধন বিনিয়োগৰ বাবে আজি আপোনাৰ আগ্ৰহ বাঢ়িব ইয়াত অৱশ্যে আপোনাৰ সফলতাও থাকিব আৰু আগলৈ আপুনি প্ৰতিষ্ঠা লাভৰ আশাও কৰিব পাৰিব শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক ক্ষেত্ৰত উচ্চ স্থান লাভ কৰি সুখ্যাতি বঢ়াব পাৰিব নতুন কোনো ব্যক্তিৰ লগত হোৱা আজি আপোনাৰ পৰিচয়ে সৎ বন্ধুৰ সংখ্যাও বঢ়াব আজি আপুনি আপোনাৰ কোনো কৰ্মৰ দ্বাৰা শত্ৰুকো প্ৰভাৱিত কৰিব পাৰিব প্ৰেমৰ দিশত পুৰণা অৱহেলিত সমস্যা আজি সমাধান হ'ব কোনো ব্যক্তিৰ লগত হোৱা আপোনাৰ আকস্মিক সাক্ষাৎকাৰে আপোনাক এটা উৎসাহিত দিন আজি উপহাৰ দিব সকলো দিশতে আত্মীয়ৰ সহযোগো আপোনাৰ আত্মবিশ্বাস বৃদ্ধিৰ কাৰণ হ'ব কোনো মাংগলিক কৰ্মত আজি আপুনি ব্যস্ত থাকিব আৰু আপোনাৰ খৰচ বাঢ়িব ইয়াত অৱশ্যে আপোনাৰ সন্তুষ্টি থকাৰ লগতে পাৰিবাৰিক আনন্দও বাঢ়িব ব্যৱসায়ীয়ে ঘনিষ্ঠ বন্ধুৰ পৰামৰ্শ গ্ৰহণ কৰি কোনো দিশত আৰ্থিক ক্ষতিৰ সন্মুখীন নহ'বলৈ সাৱধানতা লওক আনহাতে বাহন আদি সম্পত্তিৰ সমস্যা সমাধান কৰি আপুনি সুখী হ'ব পাৰিব আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ তোলা ৰাখিলৈ সামান্য পৰিৱেশিক অশান্তিত আপোনাৰ মনোবল নকমিবলৈ যত্ন লওক কৰ্মৰ পৰিৱেশত কোনো ব্যক্তিৰ লগত হোৱা বিতৰ্কই যাতে আপোনাৰ মান সন্মানৰ প্ৰশ্ন নতুলে তাৰ প্ৰতিও যত্ন লওক আজি আপোনাৰ অৰ্থচিন্তাও বাঢ়িব নিবনুৱাই যান বাহনত ভ্ৰমণৰ সময়ত স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগী হোৱা আৱশ্যক কোনো সংবাদ লাভৰ বাবে আজি আপোনাৰ উদ্বিগ্নতা বাঢ়িব শিক্ষাৰ্থীয়ে যিকোনো সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত আজি জ্যেষ্ঠজনৰ সিদ্ধান্ত গ্ৰহণ কৰা অতি আৱশ্যক কিয়নো আপোনাৰ আজিৰ সিদ্ধান্ত আগলৈ শুদ্ধ প্ৰমাণিত হোৱাৰ আশা কম থাকিব প্ৰিয় ব্যক্তিৰ আচৰণ আজি আপোনাৰ অসন্তোষৰ কাৰণ হ'ব প্ৰিয়জনৰ মন্তব্যত অসন্তুষ্ট নহৈ তেওঁৰ সমস্যাসমূহ বুজিবলৈ যত্ন কৰা আৱশ্যক ইয়াৰ ফলত আপুনি সম্পৰ্কৰ নিম্নগামিতা ৰোধ কৰিব পাৰিব পুত্ৰ কন্যাৰ স্বাস্থ্যৰ বাবে আপোনাৰ আকস্মিকভাৱে খৰচ নাবাঢ়িবলৈ আজি আপুনি লক্ষ্য ৰাখিব লাগিব ব্যৱসায়ত কোনো দীৰ্ঘতম আঁচনিত আজি ধন বিনিয়োগ কৰি আগলৈ যাতে আপুনি আৰ্থিক ক্ষতিৰ সন্মুখীন নহয় বা আগলৈ যাতে আপোনাৰ চিন্তা নাবাঢ়ে তাৰ প্ৰতি সাৱধানতা লওক আজি অধিক ব্যস্ততাৰে আপোনাৰ দিনটো অতিক্ৰম হ'ব আপোনাৰ আজি সোণালী ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ বিশ্বিক ৰাখিলৈ সামান্য পৰিৱেশে অশান্তি থাকিলেও আপোনাৰ মনোবল অটুট থাকিব আজি ভ্ৰমণৰ বাবে আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব ভ্ৰমণ ব্যয়বহুল হ'ব আৰু আপোনাৰ সন্তুষ্টি কমিব নিবনুৱাই ঘনিষ্ঠ বন্ধুৰ লগত হোৱা বিতৰ্কত শুভাকাংক্ষী বন্ধু ক্ষয় নহ'বলৈ সাৱধানতা লওক এনে কাৰণত গোপন শত্ৰু বৃদ্ধিৰ আশংকাও বাঢ়িব শিক্ষাৰ্থীয়ে শাৰীৰিক দুৰ্বলতা অনুভৱ হোৱাৰ পাছতো কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত উচ্চ স্থান লাভ কৰি পুৰস্কৃত হ'ব গুৰুজনৰ প্ৰশংসাত আপুনি আজি আনন্দিত হ'ব পাৰিব আপোনাৰ জনপ্ৰিয়তা বাঢ়িব আৰু আপোনাৰ আজি সৎ বন্ধুৰ সংখ্যাও বাঢ়িব অধিক ব্যস্ততাৰ মাজতো প্ৰিয়জনৰ সংগত আপোনাৰ কিছু উন্নত সময় আজি অতিবাহিত হ'ব যদিও এনে সংযোগ সামান্য সময়ৰ বাবেহে সম্ভৱ হ'ব ব্যৱসায়ত পুৰণা বিনিয়োগৰ বিফলতা আপোনাৰ আজি চিন্তাৰ কাৰণ হ'ব আনহাতে আপোনাৰ আজি পৰিশ্ৰম বাঢ়িব কিন্তু অৰ্থ প্ৰৱাহত সন্তুষ্টি থাকিব গৃহত অৰ্থ সমস্যা সমাধানৰ বাবে আপুনি কোনো আপোন ব্যক্তিৰ ওচৰত আজি প্ৰতিশ্ৰুতিবদ্ধ হ'ব ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থচিন্তা বঢ়াব কোনো সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি আপুনি আনন্দিত হ'ব পাৰিব আপোনাৰ আজি গোলপীয়া ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ ধনুৰাশিলৈ শাৰীৰিক কমিউনিটিয়ে আপোনাক উৎসাহ বঢ়াব কৰ্মৰ পৰিৱেশত অধিক পৰিশ্ৰমেৰে আপোনাৰ দিনটো আজি অতিক্ৰম হ'ব কিন্তু অৰ্থাগমত আপোনাৰ সন্তুষ্টি আৰু আনন্দও থাকিব নিবনুৱাৰ কোনো সংবাদ লাভৰ বাবে আজি উদ্বিগ্নতা বাঢ়িব কিন্তু শুভ সংবাদো লাভ কৰিব কিন্তু এই এনে শুভ সংবাদ লাভ কৰিবৰ বাবে আপুনি দিনৰ শেষলৈকে ৰ'বলগীয়া হ'ব নতুন কোনো আঁচনিত ধন বিনিয়োগৰ বাবে আজি আপোনাৰ বাবে ভাল দিন নহয় ইয়াত আৰ্থিক ক্ষতিৰ আশংকাহে থাকিব শিক্ষাৰ্থীয়ে দুষ্ট বন্ধুৰ সংগত যিকোনো প্ৰকাৰৰ ক্ষতি নহ'বলৈ সাৱধানতা লওক আপোনাৰ আজি নিজৰ সিদ্ধান্ত সকলো দিশতে শুদ্ধ থাকিব নতুন ব্যক্তিৰ লগত হোৱা পৰিচয় ৰোমাঞ্চকৰ হ'ব আৰু ইয়াত আপোনাৰ উৎসাহো বাঢ়িব কিন্তু ইয়াত বন্ধুত্ব আগবঢ়োৱাটো আজি বুদ্ধিমানৰ কাম নহ'ব গৃহত বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখ বঢ়াব পাৰিব পুত্ৰ কন্যাৰ সৌভাগ্যইও সমাজত আপোনাৰ সন্মান বঢ়াব আজি ব্যস্ততা অধিক থাকিলেও পাৰিবাৰিক সুখত আনন্দও থাকিব ব্যৱসায়ত অৰ্থপ্ৰবাহ অব্যাহত থাকিব সকলো অৰ্থ সমস্যা সমাধান কৰাৰ পাছতো আজি আপুনি পুৰণা অসম্পূৰ্ণ সঞ্চয়সমূহতো মনোযোগ বঢ়াব পাৰিব আজি আপোনাৰ ৰঙা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু সোণালী ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মকৰ ৰাখিলৈ স্বাস্থ্য ভাল থাকিব যদিও সামান্য উদ ৰোগৰ সামান্য অশান্তি আপোনাৰ অনুভৱ হ'ব পাৰে কৰ্মক্ষেত্ৰত আপোনাৰ কোনো কৰ্মই যাতে আজি আপোনাক আনৰ সমালোচনাৰ সন্মুখীন নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখক নিবনুৱাই বিজয়ী লাভ কৰিলেও কোনো অসৎ ব্যক্তিৰ লগত বিবাদ নহ'বলৈ যত্ন লওক কিয়নো ইয়াত আপোনাৰ গোপন শত্ৰু বৃদ্ধিৰ আশংকা বাঢ়িব শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত মূল্যৱান সময় আৰু সঞ্চিত ধন ক্ষয় নহ'বলৈ লক্ষ্য ৰাখক আজি আপোনাৰ হাতত কোনো মূল্যৱান সামগ্ৰী যাতে নষ্ট নহয় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰাখিব লাগিব প্ৰিয়জনৰ সংগত দিনটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিবলৈ আপুনি আনন্দময় কৰি গঢ়ি তুলিবলৈও আপোনাৰ আচৰণ আৰু মন্তব্য প্ৰকাশত সাৱধানতা লোৱা অতি আৱশ্যক হ'ব আজি আপুনি প্ৰিয়জনৰ সংগত বিবাদিত বিষয়সমূহৰ পৰাও আঁতৰি থাকিব লাগিব গৃহত কোনো মাংগলিক কৰ্মত আপোনাৰ ব্যস্ততা বাঢ়িব আজি আধ্যাত্মিক চিন্তাই আপোনাক সৰহখিনি সময় ব্যস্ত ৰাখিব পুৰণা বন্ধুৰ সংগপ্ৰাপ্তিত আপুনি এটা আনন্দময় দিনো অতিবাহিত কৰিব পাৰিব ব্যৱসায়ীয়ে আৰ্থিক সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো আপোন মানুহৰ লগত সম্পৰ্ক নিম্নগামী নহ'বলৈ যত্ন লোৱা আৱশ্যক আপোনাৰ আজি এছ কালাৰ আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কুম্ভৰাশিলৈ অকস্মাত শাৰীৰিক সমস্যাই যাতে আপোনাৰ অৰ্থ নষ্ট নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখক পুৰণা ৰোগৰ আকস্মিক উত্থানতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হোৱাৰ আশংকা আছে কৰ্মক্ষেত্ৰত থকা অতিৰিক্ত কৰ্মৰ চাপসমূহো আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব নিবনুৱাই কোনো দিশত হোৱা বিফলতাত মানসিক স্থিৰতা অক্ষত ৰাখিবলৈ যত্ন ল'ব লাগিব এনে কাৰণত বন্ধুৰ লগত হোৱা বিতৰ্কইও শুভাকাংক্ষী বন্ধু যাতে হ্ৰাস নকৰে তাৰ প্ৰতিও আপুনি সাৱধানতা লোৱা আৱশ্যক শিক্ষাৰ্থীয়ে ক্ৰীড়া আদিৰ প্ৰতিযোগিতামূলক ক্ষেত্ৰত উচ্চ স্থান লাভ কৰি আনন্দিত হ'ব পাৰিব কিন্তু আপুনি আজি যিকোনো প্ৰকাৰৰ আঘাত নাপাবলৈও সাৱধানতা ল'ব লাগিব আজি আপোনাৰ সিদ্ধান্তসমূহত প্ৰিয়জনৰ সন্মতি আৰু সহযোগিতাই এটা শ্ৰেষ্ঠতম দিন আপোনাক উপহাৰ দিব প্ৰিয় ব্যক্তিক উচ্চ স্থান আৰু মান প্ৰদান কৰি আপুনি সম্পৰ্কত উজ্জ্বলতা বঢ়োৱাৰ লগতে দিনটো উল্লেখযোগ্য কৰি গঢ় দিব পাৰিব গৃহত সম্পত্তিৰ সমস্যা সমাধান কৰি আপুনি সন্তুষ্টি লাভ কৰিব ইয়াত আৰ্থিকভাৱেও আপুনি লাভৱান হ'ব কিন্তু স্বাস্থ্যজনিত কাৰণত খৰচ নাবাঢ়িবলৈও আজি আপুনি লক্ষ্য ৰাখিব লাগিব ব্যৱসায়ীয়ে যিকোনো নিৰ্ণয় লোৱাৰ ক্ষেত্ৰত প্ৰতিষ্ঠিত ব্যক্তিৰ পৰামৰ্শ গ্ৰহণ কৰক কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি আপোনাৰ নিজৰ মান বৃদ্ধি কৰাৰ লগতে আপোনাৰ সহানুভূতিশীলতাৰো প্ৰমাণ দিব পাৰিব আপোনাৰ আজি সোণালী ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ আমি মীনৰাশিলৈ স্বাস্থ্যত যিকোনো প্ৰকাৰৰ আঘাতৰ পৰা আজি আপুনি অধিক সাৱধানতা ল'ব লাগিব অকস্মাত চকুৰ সামান্য অশান্তিও আপোনাৰ অৰ্থ ক্ষয় কৰাৰ আশংকা আছে বিভিন্ন ব্যক্তিগত সমস্যাই আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব নিবনুৱাই কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত দুৰ্বল নহ'বলৈ মনোবল বঢ়াওক বন্ধুৰ দ্বাৰা যিকোনো প্ৰকাৰৰ ক্ষতিৰ সন্মুখীন নহ'বলৈও আজি আপুনি যত্ন ল'ব লাগিব শিক্ষাৰ্থীয়ে সুনাম অৰ্জনৰ নতুন কোনো সুযোগ লাভ কৰি উৎসাহিত হ'ব অৱশ্যে দুষ্ট বন্ধুৰ পৰামৰ্শ আজি আপুনি এৰাই চলিব লাগিব কিয়নো ইয়াৰ ফলত আপোনাৰ সুনামত বাধা অহাৰ আশংকাও থাকিব আজি আপোনাৰ সিদ্ধান্তসমূহত প্ৰিয়জনৰ সন্মতি নাথাকিব এনে কাৰণতে দিনটো সামান্য হতাশজনক হ'লেও অৱশ্যে পৰিৱেশ আপোনাৰ পক্ষতে থাকিব মাথো আপোনাক আত্মবিশ্বাস বৃদ্ধিৰ লগতে কিছু অপেক্ষাৰ প্ৰয়োজন হ'ব ব্যৱসায়ীয়ে দীৰ্ঘতম কোনো আঁচনিত ধন বিনিয়োগৰ পৰা আজি আঁতৰি থকা উচিত কিয়নো ইয়াৰ কাৰণে আপোনাৰ অৰ্থ ক্ষয় হোৱাৰ লগতে আগলৈ দুশ্চিন্তা বঢ়াৰো আশংকা থাকিব আৰু আজি আপুনি বিশেষকৈ জুইৰ পৰাও সাৱধানতা ল'ব লাগিব পাৰিবাৰিক সুখ বৃদ্ধি কৰিবৰ বাবে আপুনি নিজৰ আচৰণ আৰু মন্তব্য প্ৰকাশতো আজি মনোযোগ বঢ়োৱা আৱশ্যক আজি অৰ্থ সমস্যাই আপোনাক আমনি কৰাৰ আশংকাও আছে কোনো ব্যক্তিৰ লগত হোৱা বিতৰ্ক আপোনাৰ আৰ্থিক ক্ষতিৰ কাৰণ নহ'বলৈও আজি আপোনাক অধিক সাৱধানতাৰ প্ৰয়োজন হ'ব আপোনাৰ আজি এছ কালাৰ আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙা আৰু ন সংখ্যা অধিক অশুভ হ'ব শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বিলটো অন কৰক ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ আজিৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত সহযোগ কৰক আৰু এই ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ ধন্যবাদ